Hello, Mr. Pung Pasanung. Good day. Set ready to bung, stage ready to bung. Rokas, you know, third day. Coco, yes, and Lumapun Lankanya. And Singapore, I'm the Gomsin. Thank you, Malu. Chandan Pego, Doctor. Ready to so couple of work. Malu, Amar Otuko, Moramor, Jotapio, Ponto Hilfi. Noel Nilip, Mamal Burks here. আজি এ গোল্ডেন জুবলি অনুষ্ঠানটোত আৰু ইউথ ফেষ্টিভেল অনুষ্ঠানটোত সঁচাকৈ এনেদৰে অংশগ্ৰহণ তথা উপস্থিত থাকিবলৈ পাই নথৈ আনন্দিত হৈছোঁ আৰু এই যে আমাৰ টিএমপিকে আমাৰ ককাই বাই বাই ভনীহঁতৰ লগত যিটো সম্বন্ধ যিটো বন্ধুত্ব আজিৰ দিনৰ সম্বন্ধ নহয় এয়া আজি প্ৰায় 20-22 বছৰ আগৰ মই আগলৈ কৈছোঁ 20 বছৰ আগৰ আমাৰ সম্বন্ধ আৰু আগন্তুক দিনতো এনেদৰে সদায় বজাই থাকিব মোৰ প্ৰতিটো সৃষ্টিত সদায় থাকে কৃতজ্ঞতা স্বীকাৰত আমাৰ টিএমপিকে নাম আৰু যিহেতু 4 নৱেম্বৰ তাৰিখে এখন ছবি আহিছিলে বন্ধু আৰু এই বন্ধুক সফল কৰিছে আমাৰ অসমৰ যিমানবিলাক জাতীয় সংগঠন তথা এটা গুৰুত্বপূৰ্ণ ভূমিকা আমাৰ টিএমপিকেও আছে দুতি উঠৰ খাহিতি গুগলি নে ফ্লিপাৰ তাৰপিছত চালিবিলাক কি কয় ইটছ ইউ ভেৰি ভেৰি ফানি তই খাইছ দেখোন চেনি টেম্পুখনকে ভাবিছ লেম্বৰগিনি Sing!
I'm not a rapper, don't even know I'm not a rapper. I'm a rapper, I'm a rapper.